নিজর নাক কাটি হদিনের যাত্রা ভঙ্গ করব রকিবুল হুসেনে। সে এবার সাংসদ প্রদ্যুৎ বৰদলৈৰ সলনি নগাঁও টিকট বিচাৰিছে প্রাক্তন মন্ত্রী রকিবুল হুসেনে। লোকসভা নির্বাচনলৈ মাত্র কেটামান মাহ থকা অবস্থাতেই প্রদেশ কংগ্রেসত আরম্ভ হয়েছে বঙহৰ যুঁজ। সমষ্টি পুনর্গঠনৰ পিছত নগাঁও লোকসভা সমষ্টিত সংখ্যালঘু মুসলমানৰ ভোটৰ সংখ্যা প্রায় 3,76,000 বৃদ্ধি পাইছে। নগাঁও লোকসভা সমষ্টিত অন্তর্ভুক্ত হয়েছে চামগুৰি, ঢিং আৰু ৰূপহীহাট। সেয়ে নগাঁও লোকসভা সমষ্টিৰ অন্তর্গত দুটা বিধানসভা সমষ্টিৰ দুগৰাকী কংগ্রেসী বিধায়কে নগাঁৱত প্রদ্যুৎ বৰদলৈৰ সলনি সংখ্যালঘু মুসলমানৰ প্ৰতিনিধি ৰকিবুল হুসেনক প্রার্থিত্ব দিয়াৰ দাবী তুলিছে। পিছে এই সকলো রণনীতি কেৱল প্রদ্যুৎ বৰদলৈক নগাঁৱৰ পৰা বিতাড়িত কৰাৰ বাবেহে, কাৰণ নগাঁও লোকসভাত এইবাৰ প্রার্থী হোৱাৰ সম্ভাৱনা আছে গৌৰৱ গগৈৰ। কিন্তু বৰ্তমানৰ সাংসদগৰাকীক নগাঁৱৰ পৰা আঁতৰাই পঠোৱাৰ বাবে কংগ্ৰেছত প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতৰ নাট্যৰূপ দিবলৈ আগবাঢ়িছে কংগ্ৰেছৰে এটা মহল। বিগত সময়ছোৱাত ৰকিবুল হুসেইন আৰু প্ৰদ্যুৎ বৰদলৈৰ ৰাজনৈতিক সংঘাতৰ বিষয়ে ৰাজনৈতিক মহলত সৰব চৰ্চা চলিছিল। তাৰেই পৰিণতিত এইবাৰ লোকসভাত টিকট হেৰুৱাবলগীয়া হ'ব পাৰে দীৰ্ঘদিনৰ অন্তত নগাঁও দখল কৰা কংগ্ৰেছৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ। অৱশ্যে এই সন্দৰ্ভত এতিয়ালৈকে সংবাদ মাধ্যমত কোনো মন্তব্য দিয়া নাই ৰকিবুল হুসেইন আৰু প্ৰদ্যুৎ বৰদলৈ। নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নিজৰ নাক কাটি হদিনীৰ যাত্ৰা ভংগ কৰিব ৰকিবুল হুসেইনে। সেয়ে এইবাৰ সাংসদ প্ৰদ্যুৎ বৰদলৈৰ সলনি নগাঁও টিকট বিচাৰিছে প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুসেইনে। লোকসভা নিৰ্বাচনলৈ মাত্ৰ কেইটামান মাহ থকা অৱস্থাতেই প্ৰদেশ কংগ্ৰেছত আৰম্ভ হৈছে বঙহৰ যুঁজ। সমষ্টি পুনৰগঠনৰ পিছত নগাঁও লোকসভা সমষ্টিত সংখ্যালঘু মুছলমানৰ ভোটৰ সংখ্যা প্ৰায় 3,76,000 বৃদ্ধি পাইছে। নগাঁও লোকসভা সমষ্টিত অন্তৰ্ভুক্ত হৈছে চামগুৰি, ঢিং আৰু ৰূপহীহাট। সেয়ে নগাঁও লোকসভা সমষ্টিৰ অন্তৰ্গত দুটা বিধানসভা সমষ্টিৰ দুগৰাকী কংগ্ৰেছী বিধায়কে নগাঁৱত প্ৰদ্যুৎ বৰদলৈৰ সলনি সংখ্যালঘু মুছলমানৰ প্ৰতিনিধি ৰকিবুল হুসেইনক প্ৰাৰ্থিত্ব দিয়াৰ দাবী তুলিছে। পিছে এই সকলো ৰণনীতি কেৱল প্ৰদ্যুৎ বৰদলৈক নগাঁৱৰ পৰা বিতাড়িত কৰাৰ বাবেহে, কাৰণ নগাঁও লোকসভাত এইবাৰ প্ৰাৰ্থী হোৱাৰ সম্ভাৱনা আছে গৌৰৱ গগৈৰ। কিন্তু বৰ্তমানৰ সাংসদগৰাকীক নগাঁৱৰ পৰা আঁতৰাই পঠোৱাৰ বাবে কংগ্ৰেছত প্ৰাৰ্থিত্ব কেন্দ্ৰিক সংঘাতৰ নাট্যৰূপ দিবলৈ আগবাঢ়িছে কংগ্ৰেছৰে এটা মহল। বিগত সময়ছোৱাত ৰকিবুল হুসেইন আৰু প্ৰদ্যুৎ বৰদলৈৰ ৰাজনৈতিক সংঘাতৰ বিষয়ে ৰাজনৈতিক মহলত সৰব চৰ্চা চলিছিল। তাৰেই পৰিণতিত এইবাৰ লোকসভাত টিকট হেৰুৱাবলগীয়া হ'ব পাৰে দীৰ্ঘদিনৰ অন্তত নগাঁও দখল কৰা কংগ্ৰেছৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ। অৱশ্যে এই সন্দৰ্ভত এতিয়ালৈকে সংবাদ মাধ্যমত কোনো মন্তব্য দিয়া নাই ৰকিবুল হুসেইন আৰু প্ৰদ্যুৎ বৰদলৈ। নীলোৎপল বৰাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।